नमस्कार मैं बेनीता बरा पुनर्बार सकलोके आदरणी जनाइछो मोर अन्य एटा भिडिओ लै आजि होइसे पवित्र भाद माहर 15 तारिख आरो आको आजि होइसे जन्माष्टमी आरो हे कारणे आमी आही आसु नाम घरले इमान टीका फुटा रडत आही आसु जेहेतुके आमार नाम घर तो अकमान दूरत आसे माने आमार इया नाम घर दुभाग आसे एभाग होइसे पुराना नाम घर आरो এভাগ হৈছে নতুন নামঘৰ আমি এতিয়া আহি আছো পুৰণা নামঘৰলৈ পুৰণা নামঘৰ দিনতে পাতে আৰু নতুন নামঘৰত ৰাতিলে হ'ব আৰু সেইকাৰণে এতিয়া পুৰণা নামঘৰলৈ আহি আছো খোজকাঢ়ি কাঢ়ি কাঢ়ি লগত আছে তিনিগৰা কিমান বান্ধৱী বহুত ৰদ দিছে আৰু নামঘৰলৈ তো আহিব লাগিব ভালো লাগে নামঘৰলৈ আহি যিহেতুকে পবিত্ৰ ভাদ মাহ আৰু লগতে কৃষ্ণৰ জন্মাষ্টমী খুব পবিত্ৰ দিন আজি দিনটো সেইকাৰণে আৰু ভাদ মাহ বুলি নহয় নামঘৰলৈ আহি ভালে লাগে বাৰু আপোনালোকৰ কেনেকুৱা লাগে কমেণ্টত জনাবচোন আৰু বহুত দিন মই ব্লগ বনোৱা নাছিলোঁ সেইকাৰণে ভাবিলোঁ আজি নামঘৰলৈ অহা ব্লগ এটাকে বনাই দিওঁ আপোনালোকৰ মাজলৈ আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব আজিৰ দিনটোতে যদি ৰাতিলৈ নতুন নামঘৰলৈ যোৱা হয় তেতিয়াহ'লে মই ৰাতিৰো ভিডিঅ' অকণ অকণ দেখুৱাই দিম এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো আৰু যদি বেছিকৈ ভাল পায় লাইক এটা কৰিব লগতে কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা পাইছে আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোলৈ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ ভিডিঅ'ৰ প্ৰত্যেকটো নটিফিকেশ্যন আপোনালোকে পাই থাকিব গৰম উঠিছে নাই কওক উঠিছে উঠিছে ইমান ৰদ দিছে পথাৰৰ মাজে মাজে আহি আছোঁ বলক তেতিয়াহ'লে নামঘৰত লগ পাই আছোঁ আকৌ হাই ৰদতে আহি আছোঁ হাই পতিকা ফটা ৰদ কেলা দ মাৰিলে সিদ্ধাৰ্থ বাই বাই বোলে পথাৰৰ মাজে মাজে আহি আছোঁ দেই বৰ বেয়াকৈ ৰদ দিছে আৰু আমি এয়া নামঘৰ পালোহি মানুহ যথেষ্ট হৈছে যেনে পাইছোঁ কাৰণ কেলেনো গাড়ীবোৰ দেখিছোঁ এফালে চাইছোঁকে গাড়ীও কেইখনমান আছে আৰু এফালে মটৰচাইকেলো দেখিছোঁ একচুৱেলি নাম গাই আছে সেইটো কাৰণে মই ভইচ দিবলগীয়া হ'ল এখিতে মই কথা ক'বলৈ বেয়া পালোঁ সেইটো কাৰণে আৰু আমি ভিতৰলৈ গৈ লওঁ ভিতৰৰ পৰিৱেশটো কেনেকুৱা হৈছে আপোনালোকক নিশ্চয় দেখুৱাম যিহেতুকে মই নামঘৰলৈ আহিছোঁ আপোনালোকে তেতিয়াহ'লে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব খালে ময়ো খাওঁ আৰু বেলেগ একো নাই অকল এটা এটা জিলাপি দিছে তাৰপিছত লাল চাহ ইয়াত এখন লাল চাহ খাই লওঁ তেতিয়া
পিঠা মিঠাই তেতিয়াহ'লে আমি প্ৰসাদটো খাই লওঁ আন্ধাৰ হ'ব প্ৰসাদ খাই ঘৰলে আহিলো ইয়াৰ লগত প্ৰসাদ লৈ আহিলো এভাগ গৈছে পুৰণা নামঘৰ ভাগ গৈছে দিনতে যদি ৰাতিলে নতুন নামঘৰলে যাওঁ তেতিয়াহ'লে সেয়াও আপোনালোকক অকণ অকণ দেখুৱাম যদিহে যাওঁ আৰু বতৰটো বৰ ভাল নহয় মানে বতৰটো অকণমান বেয়া হৈ আছে যদি বৰষুণ দিয়ে তেতিয়া যোৱা নহ'বও পাৰে বেছি দূৰ নহয় বাৰু তথাপিও বৰষুণ দিলে অকণমান যাবলৈ দিগদাৰ হয় সেইটো কাৰণে যদি যাওঁ আপোনালোকক দেখুৱাম যদি নেযাওঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিম যদিহে নেযাওঁ যদি যাওঁ আপোনালোকে নিশ্চয় দেখিব তেতিয়াহ'লে বৰষুণ নিদিবলৈ আপোনালোকে আশীৰ্বাদ কৰক বৰষুণ নিদিলে নিশ্চয় আপোনালোকক দেখুৱাম হাই ফ্ৰেণ্ডছ মই যে কৈছিলোঁ নতুন নামঘৰলৈ আহিলে আপোনালোকক অকণ অকণ দেখুৱাই যাম বুলি কিন্তু মই নতুন নামঘৰলৈ আহিলোঁ আৰু ইয়াৰে ভিডিঅ' অকণমান ক্লিপ কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু মই ভাবিছোঁ নতুন নামঘৰত কি কি হৈছিলে সেয়া মই ইয়াত মই জইন নকৰোঁ ভিডিঅ'টো বহুত দীঘল হ'ব ভাবিছোঁ আপোনালোকক সেইটো ভিডিঅ' বেলেগকৈ আপলোড দি আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰি দিম বুলি ভাবিছোঁ নতুন নামঘৰৰ ভিডিঅ'টো আপোনালোকে বেছিকৈ চাই ভাল পাব সেইকাৰণে মই বেলেগকৈ দিম বুলি ভাবিছোঁ